Hello friends, good morning. আপোনালোক সকলোকে মোৰ চেনেলৰ আন এটা ভিডিঅলৈ স্বাগতম জনাইছো। উৰুকাৰ ৰাতি কোনোবাই আমাৰ সুতালৰ ইয়া কি অৱস্থা কৰিলে চাওকচোন। ৰাতিপুৱাহে দেখিছো ইয়া সুতালখন একেবাৰে হাল বাই পেলালে আৰু আগফালৰ বাৰাণ্ডাৰ গ্ৰিলত ইয়া কাৰোবাৰ ঘৰৰ জপনা আৰু মিস্ত্ৰীয়ে কাম কৰা কাঠৰ যে ঘোঁৰা এনেকুৱা বান্ধি থৈ গৈছে। একদম আতি আতি বান্ধিছে আৰু মিষ্টাৰে পিছফালৰ দুৱাৰেদি বাহিৰলৈ ওলাই গৈ আগফালৰ এটা ভিডিঅ' কৰি থ'লে মই আপোনালোকৰ লগত এয়া শ্বেয়াৰ কৰিছোঁ। এয়া একেবাৰে ৰাতিপুৱা 6টামান বজাতেই মই আহিলোঁ আমাৰ গাঁৱৰ পথাৰত সজা ভেলাঘৰৰ বাকৰি যি বৰমেজি এতিয়া জ্বলোৱা হ'ব তালৈকে আহিছোঁ সেৱা এটা ল'ম বুলি। আৰু ইয়াৰ চাৰিওফালৰ পৰিৱেশটো দেখাই দিছোঁ, দেখিছেনে একেবাৰে কুঁৱলী হৈ আছে গোটেইখন ধুঁৱলী কুঁৱলী। আৰু এয়া এতিয়া বৰমেজি জ্বলোৱা হ'ব, তাতে এয়া বন্তি জ্বলাই লৈছে ওচৰৰে এজন ভাইটিয়ে আৰু এয়া চাকি বন্তি জ্বলাই আগবঢ়াই দিছে তামোল পাণ এযোৰ। আৰু আজি মেজি জ্বলাব মিষ্টাৰে, মেজি জ্বলোৱাৰ আগতে তেওঁ এয়া সেৱা ধৰিছে। জয় রাম বাবুলা, জয় হরি বুলা, জয় রাম বাবুলা, জয় হরি বুলা। প্ৰথমতে এখন আগলি কলপাতত মেজিলৈ বুলি এয়া প্ৰসাদ আগবঢ়ায়। তাৰপাছত মিষ্টাৰে এয়া সকলোকে প্ৰসাদ বিতৰণ কৰি দিছে, হাতে হাতে দিছে আৰু। ফাইনে
ফ্ৰেণ্ডছ, আমাৰ গাঁৱৰ পথাৰত ডেকাসকলে সমজুৱাকৈ যি মেজি জ্বলালে তাৰ পৰা এয়া ঘৰ পালোহি। আৰু আপোনালোক সকলোকে ভোগালী বিহুৰ হিয়া ভৰা উলহ যাচিছোঁ, কামনা কৰিছোঁ ভোগালীৰ ভোগেৰে যেন সকলোৰে ভোগজৰা উপচি পৰে আৰু সকলোৰে অভাৱ অভিযোগবোৰ যেন অন্ত পৰে আৰু সুখ সমৃদ্ধিৰে যেন সকলোৰে ঘৰে ঘৰে উপচি পৰে, তাকে আন্তৰিকতাৰে কামনা কৰিছোঁ। আৰু এতিয়া ঘূৰি আহি পাইছোঁহিহে, মানে ৰাতিপুৱাতে গা পা ধুই সেয়া পথাৰলৈ গ'লোঁ মেজি জ্বলোৱা চাবলৈ, সেৱা কৰিবলৈ। আৰু এতিয়া চাহ খোৱাই নাই, তাতে বুটহে খালোঁ। এতিয়া চাহ খাম, চাহ খাই ভাত বনাম আৰু ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ, আপোনালোকে চাই থাকিব। ৰাতিপুৱা খাবৰ কাৰণে মই আজি ভাতকেই বনালোঁ, একেবাৰে চিম্পুলকৈ বনালোঁ, ভাত আৰু ভাজি এনেকৈ বনালোঁ। মই মিক্স চব্জি বনালোঁ, ওলকবি গাজৰ আলু আৰু মাছৰ মাথা দি বনালোঁ, খাবলৈ খুবেই টেষ্টি হৈছিলে। ফ্ৰেণ্ডছ, ভাত পানী খাই বৈ আজৰি হৈ এয়া ওলাইছোঁ পথাৰত, মানে আমাৰ গাঁৱৰ পথাৰৰ ভেলাঘৰত যি পৰম্পৰাগত খেল ধেমালি অনুষ্ঠিত হ'ব সেয়া চাবলৈ যাওঁ, প্ৰতিযোগিতা হ'ব, এতিয়া তালৈকে ওলাইছোঁ। আৰু মোৰ লগৰ বোৱাৰী দুজনমান ওলাইছে, তাতহে গৈ আপোনালোকক পুনৰ লগ পাম। বলিয়া বলিয়া হাত তুলি হাত তুলি ভিডিও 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 বলা লাগে বলা লাগে হাত তুলি কাবাডী খেল চলি আছে, কাবাডী ফিল্ডখন প্লে কৰিব। ৰুল এইখন খালি জেগা লাগিব, এতিয়া কাবাডী খেল
এয়া আমি সকলোৱে লগে ভাগে খালো ভোগালীৰ জলপান। ফ্ৰেণ্ডছ, এয়া আমাৰ ভেলাঘৰৰ বাকৰিৰ পৰা আহি আছো ঘৰলৈ আৰু এতিয়া 3:30 বাজিছে আৰু ভেলাঘৰতে আমি সকলোৱে মিলিজুলি ভোগালীৰ জলপান খালো আৰু সেয়া আপোনালোকক দেখালো ইতিমধ্যে। এতিয়া সন্ধিয়ালৈ আছে সাংস্কৃতিক অনুষ্ঠান স্থানীয় শিল্পীসকলৰ দ্বাৰা, সেয়াও চামগৈ। গতিকে ঘৰলৈ যাওঁ, কাপোৰ কানি সোমাবলৈ আছে, সেইবিলাক কাম বন কিছুমান কৰি লওঁগৈ, তাৰপাছত পুনৰ আপোনালোকক লগ পাম। এয়া সন্ধিয়া 5:30 বজাৰ পৰা আৰম্ভ হৈছে সাংস্কৃতিক অনুষ্ঠান, ইয়ালৈকে আহিছোঁ এতিয়া। সকলোৱে ভেলাঘৰৰ বাকৰিত জুই জ্বলাই পুৰা জুই উত্তাপ লৈ আছে। আনফালে ৰান্ধনীয়ে এয়া হাঁহৰ মাংস বনাই আছে আৰু আনফালে বনাইছে জ্বলা ভাজি আৰু ভাত হৈ গ'ল ইতিমধ্যে বনাই, দাইলো বনোৱা হ'ল। বাকী খুৰী নবৌহঁতে শাক পাচলি কাটি দিলে আৰু
হাক পাচলি কটাৰ পাছত ইয়া জুই ফুৱাই ফুৱাই নচাই নাচিছে, কথা পতাই কথা পাতিছে, আৰু এইফালে ৰান্ধনীয়ে ভাজি বনাই আছে। ইয়া এটা খুবেই সুন্দৰ পৰিৱেশ, মানে কি ক'ম আৰু, একদম বুজাব নোৱাৰা এটা পৰিৱেশ। আৰু এইফালে বিলনীয়াই ভাত আৰু কোমোৰা দি ৰন্ধা হাঁহৰ মাংস বিলাই গৈছে। বাকী দাইল আৰু জ্বলা ভাজি আহিবলৈ এতিয়াও বাকী। আৰু এয়া ৰংঘৰ আকৃতিত সজা ভেলাঘৰৰ বাকৰিত সকলোৱে সমূহীয়াভাৱে খোৱা মাঘৰ বিহুৰ নিশাৰ ভোজ ভাতৰ যিসকলে খাইছে তেওঁলোকৰ এটা সুন্দৰ ক্লিপ। আচলতে এয়া এক সম্প্ৰীতিৰ বাৰ্তা, তেওঁলোকে প্ৰেৰণ কৰা হৈছে এনেকৈয়ে লগে ভাগে এসাঁজ খায়, আৰু সকলোৰে সুখ সমৃদ্ধি কামনা কৰা হৈছে এনেকৈয়ে। ফ্ৰেণ্ডছ, ভেলাঘৰৰ বাকৰিত লগে ভাগে ভোগালীৰ ভোজ ভাত খাই আহি ঘৰ পালোহি, আৰু এতিয়া সময় হৈছে 10:30। মিষ্টাৰ এতিয়াও অহা নাই, তেওঁলোকে এতিয়া খাবলৈহে লৈছে, আমি প্ৰথমতে খালোঁ। আৰু আজিৰ দিনটো, গোটেই দিনটোৱে আচলতে খুব সুন্দৰভাৱে পাৰ হ'ল, মোৰ কাৰণে এটা পাহৰিব নোৱাৰা দিন আজি। ভাবিছোঁ আজিৰ ব্লগটো ইমানতে সামৰণি মাৰোঁ। আপোনালোকে যদি মোৰ আজিৰ ব্লগটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে যিসকলে আজি পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো ভিজিট কৰিছে আৰু এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব। আপোনালোক সকলোলৈকে পুনৰবাৰ ভোগালী বিহুৰ সিয়া ভৰা ওলগ যাচি আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ, শুভৰাত্ৰি।